আজি আমাৰ ডিয়ামো সিল্ক হাউচ, এইটো আপোনাৰ নগাঁও চহৰৰ ভৈবৰ গাঁৱত আমাৰ ডিয়ামো সিল্ক হাউচটো আজি শুভাৰম্ভণি কৰা হৈছে। এখন এখন মেখেলা চাদৰৰ বিপণী হয় আৰু আপোনালোকে জানে আমাৰ ডিয়ামো মেখেলা চাদৰৰ কালেকশ্যন অসমৰ সকলো জিলাতে হৈ পৰিছে আৰু আমাৰ ডিয়ামো শাখা আমাৰ এই নিবেদিতা দাস বাইদেউ হয় নিবেদিতা দাস বাইদেউ আৰু এয়া দাদা গতিকে তেখেতসকলৰ সহযোগত আমাৰ ডিয়ামো শাখাটো এক বছৰ হৈ গৈছে, এক বছৰ অতিক্ৰম কৰিছে আৰু অতিক্ৰম কৰাৰ পিছত এতিয়া ডিয়ামোৰ নতুন প্ৰতিষ্ঠানটো আজি বাইদেউহঁতে জনেৰেল অফিচ হিচাপে আজিৰ পৰা আৰম্ভণি কৰিছে আৰু ইয়াতে আপোনালোকে সকলো ধৰণৰ উন্নতমান সূতাৰ দ্বাৰা বোৱা পাট মুগাৰ পৰা আদি কৰি সকলো ধৰণৰ মেখেলা চাদৰ ইয়াতে উপলব্ধ আছে। আমাৰ যিখিনি নেকি থলুৱা শিপিনীয়ে মেখেলা চাদৰ বয় সেই মেখেলা চাদৰবিলাক আমি অনলাইনৰ যোগেদি আমি সকলো সন্মুখত লৈ আহিছোঁ অনলাইনৰ জৰিয়তে আৰু তাৰোপৰি আপোনালোকে আমাৰ প্ৰতিষ্ঠানত আহিও কাপোৰবিলাক ক্ৰয় কৰিব পাৰিব আৰু আপোনালোকে যিকোনো ঠাইত থাকিলেও অনলাইন যোগেদি আপোনালোকে আমাৰ ডিয়ামৰ মেখেলা চাদৰবিলাক ল'ব পাৰিব আৰু বিশেষকৈ নগাঁও চহৰৰ বহুত দৰ্শকে আমাৰ লাইভটো চায় গতিকে সকলো দৰ্শকৰ কাৰণে যাতে সুবিধা হয় সেইকাৰণে নিবেদিতা দাস বাইদেৱে আজিৰ পৰা এই প্ৰতিষ্ঠানটো চলাব। গতিকে আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব যাতে বাইদেৱে আৰু ভালদৰে ব্যৱসায়টো আৰম্ভ কৰিব পাৰে, এগৰাকী মহিলা হিচাপে স্বাৱলম্বী হ'ব পাৰে। গতিকে আপোনালোকে সহায় কৰিছে এক বছৰে আৰু আপোনালোকে সহায় কৰিব আৰু আপোনালোকে ইয়ালৈ আহিব, ধুনীয়া ধুনীয়া মেখেলা চাদৰ আমাৰ মহিলাসকলৰ মেখেলা চাদৰ সাজ সকলো ধৰণৰ আপোনালোকে ইয়াতে পাব। ধন্যবাদ। মোৰ ভাল লাগিছে কাপোৰখিনি পাই পেলাই আৰু বহুত ভাল আপোনালোকৰ সহযোগটো ভাল ভাল লাগিছে আমাৰ ভাল লাগিছে আৰু মোৰ খুব ভাল লাগিছে আগবাঢ়ি মোৰ লগতে বহুতখিনি মহিলা আগবাঢ়ি যাব পাৰিছে আমাৰ সকলো জিলাতে আছে চবতে হৈ গৈছেগৈ ভালো লাগিছে মোৰ এইটো কাৰণে কৰি পেলাই আপোনাৰ বাইদেউ ক'ব মোৰ ইয়াতে এতিয়া পুৰণি গুদাম ৰহা তাৰপিছত গেৰুৱা মৰিগাঁও তাৰপিছতে জাগিৰোড কাৰ্বি আংলং বহুতখিনি বাকী আমাৰ ওচৰ চহৰ ওচৰৰ মানে শাখাবিলাকৰ মহিলাবিলাক ইয়াত আহি কাপোৰ লয় আৰু ইয়াতে হোলচেলতো কাপোৰ লৈ যায় বাইদেউৰ পৰা লৈ পেলাই আকৌ বিক্ৰী কৰে তেখেতসকলেও। গতিকে আমাৰ এই ডিয়ামোত বহুত মহিলা জড়িত হৈ পৰিছে গতিকে সকলোৱে ভাল লাগিছে আগবাঢ়ি আহিছে গতিকে বাইদেউ আহিব বুলি আশা ৰাখিলে ধন্যবাদ। এতিয়া আমাৰ লাইভ অনুষ্ঠানটো চাই আছে বহুত দৰ্শকে, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া নিবেদিতা দাস বাইদেউ আৰু বাইদেউৰ সহযোগত আজি ডিয়ামো জনেল মই কৈয়ে আছিলোঁ লাইভত লাইভ প্ৰগ্ৰেমত, কিন্তু আজি বাইদেউৰ লগত চিনাকি কৰাই দিলোঁ আপোনালোকক। আহিব আপোনালোকে সকলো, ইয়াতে আমাৰ ডিয়ামোৰ দৰ্শকসকল আছে, বাইদেউবিলাক আহিছে, সকলোকে নমস্কাৰ জনাইছোঁ আপোনালোকে অহাৰ বাবে, লগ পাই ভাল লাগিছে। আৰু এতিয়া আমাৰ এই বাইদেউবিলাক বাইদেউবিলাক জনাবচোন ভাল লাগিছে দিয়া মোৰ কাপোৰ সঁচাকে আমিও লৈছোঁ কাপোৰ পিন্ধিও খুব সঁচাই আজিও পিন্ধি আহিছোঁ হয় হয় ধন্যবাদ হয় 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 আৰু এয়া বাইদেউবিলাক আছে মই বৰদোৱাৰ পৰা আহিছোঁ হয় মই ডিয়ামো কাপোৰ লৈয়ে থাকোঁ আৰু ব্ৰাঞ্চ এটা ল'ম বুলি ভাবিছোঁ হয় আজিও ডিয়ামোৰ কাপোৰ পিন্ধিছে বাইদেৱে হয় হয় আৰু এখন বাইদেউগৰাকীয়ে আজি ডিয়ামোৰ মেখেলা চাদৰ পিন্ধিছে এই বাইদেউগৰাকীয়েও পিন্ধিছে কাপোৰযোৰ দেখিলে গম পোৱা যায় হয় এয়া এগৰাকী ডিয়ামোৰ কাপোৰ হয় এয়া এগৰাকী বাইদেউ আছে বাইদেউৰ নামটো জনাই দিয়ক মোৰ ৰীতা দাস হয় ধন্যবাদ তেওঁক খুৰীয়েক হয় মই হয় হয় এয়া আমাৰ নিবেদিতা দাস বাইদেউৰ মা হয় বৰুৱা হয় বাইদেউ ভালে লাগিছে ভাল জলদি হয় হয় কৰি আছে ধন্যবাদ আৰু এইবিলাক বাইদেউবিলাক এয়া এগৰাকী বাইদেউ ইয়াৰে হয়নে বাইদেউ মই ইয়াৰে কাপোৰ আমাৰ কাপোৰে পিন্ধি আহিছে আজি দিয়া মোৰ মেখেলা চাদৰ পিন্ধিছে বাইদেউৱে ভাল লাগিছে হয় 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 ধন্যবাদ এগৰাকী বাইদেউ ঠিক আছে আমি আৰম্ভ কৰি আছোঁ আপোনালোকৰ
Apa kau nih kau baik orang sarat lalu? Apa kau nih kau baik orang sarat lalu? Apa Isi kau nanti deh. Gua isi. Hah? Kau akan lompat istan tuh bisa kok Namaskar. Pertama tuh mau aja, amar Nogal Baki, sorda Zogalu. Aru aji amar tiamor haha mane noga sohoro aji notun ke ekhon protisthan arambhoni hoise aru apnalokor sohay korise ami kamona korisu amar tiamor mekhela chador collection amar pray 6 bosore hoi goise aru ei 6 bosor kalot amar logot bohut mohila jorito hoi korise amar gawe hoye protekhon sohorote 4ta 5ta ke haha hoi goise aru ei 4ta 5ta haha bohut mohila ei kapur kroy kore aru tekhet sokolo uparjonar kotha ta mukoli koribo paise tekhet sokolo jiko ইয়াতে বাইদেউ ভাল পাইছে আৰু সকলোৱে নগাঁও বাহিৰে সহায় সহযোগিতা কৰাৰ কাৰণে বিশেষকে ডিয়ামৰ খাখাটো নগাঁও এতিয়া প্ৰতি মানে বিপণিলে স্থানান্তৰ হৈছে আৰু আমাৰ ডিয়ামৰ মেখেলা চাদৰ আমাৰ বিশেষকে থলুৱা শিপিনী সকলে যি সকলে নেকি বুৱা মেখেলা চাদৰ বয় এখেত সকলৰ মেখেলা চাদৰ দিলা আমি বুৱাও আৰু বুৱাই আমাৰ হালত বুৱাই সেইবিলাক আমি অনলাইনৰ যোগেদি লৈ আহোঁ অর্থাৎ অনলাইনত আমি লাইভ প্রোগ্রাম কৰি সেইবিলাক দিওঁ আৰু সেই অনলাইনৰ লাইভ প্রোগ্রাম চাই বাইদেউবিলাকে বিভিন্ন ঠাইত থকা আমাৰ অসমৰ বাহিৰত বা আমাৰ ভাৰতবৰ্ষৰ বাহিৰতো আমাৰ দৰ্শকসকলে চাই ভাল পায় আৰু ভাল পাই পেলাই আমাৰ অনলাইন যোগেদি কাপোৰবিলাক লৈ আছিল আৰু এতিয়াটো আৰু বেছি সুবিধা হৈছে আৰু অনলাইন যোগেদি আমি কৰিছিলোঁ অকলে কৰিছিলোঁ মই কিন্তু এতিয়া আমাৰ অসমৰ প্ৰায় 98টা শাখা হৈছে আৰু সেই শাখাবিলাক বিশেষকৈ আমাৰ দৰ্শকসকলে ভাল পায় তেখেতসকলে ব্যৱসায় কৰিবৰ কাৰণে আগবাঢ়ি আহি তেখেতসকলে নিজৰ নিজৰ অঞ্চলত ইয়াতে আপোনালোকৰ টাউন বুলি নহয় চহৰ অঞ্চলত নহয় একেবাৰে ভিতৰৰ গাঁৱতো আমাৰ ডিয়ামৰ মেখেলা চাদৰ কালেকচন লৈ বাইদেউবিলাকে ব্যৱসায় আৰম্ভ কৰিছে ইয়াতে প্ৰায় আপোনাৰ শাখাত আমাৰ 98 গৰাকী বাইদেউ জড়িত হৈ আছে তাৰপিছত আমাৰ লগত ৰিসেলাৰসকল আছে যিসকলে নেকি ঘৰত বহিয়ে নিজৰ মোবাইলটোৰ জৰিয়তে মানে অনলাইনত মানে টকা উপার্জন কৰি আছে ব্যৱসায় কৰি তেনেদৰে স্বাৱলম্বী কৰিছে কথা মানে অসমৰ মহিলাক আপুনি স্বাৱলম্বী কৰা গতিকে এটো অনুষ্ঠান কৰিছে আৰু গাঁৱৰ শিপিনীসকলে যিখিনি বস্ত্ৰ বেয়ানে আগতে বৈছিলে সেইখিনি কৰ প্ৰচেষ্টা আপুনি লৈছে হয় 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 সেইটো মানে কি এটা শিপিনীসকলে আমাৰ গাঁৱত কাপোৰ বয় কিন্তু তেখেতসকলৰ কাপোৰ গাঁৱৰ নিজৰ অঞ্চলৰ খিনিয়ে লয় কিন্তু এতিয়া আমি যিখিনি কাপোৰ বয় সেইখিনি আমি অনলাইনৰ যোগেদি লৈ আহোঁ হোৱাটছআপ ফেচবুকৰ জৰিয়তে আৰু সেইখিনি বেলেগ ঠাইৰ মানুহেও দেখে আৰু তেখেতসকলেও লয় আৰু তাৰ জৰিয়তে আমাৰ ধৰক এটা স্বাৱলম্বিতাৰ পথ এটা আমি নিজে নিজে মুকলি কৰি লৈছোঁ গতিকে এনেদৰে আগবাঢ়ি আছোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰিব যাতে আমি সকলোৱে এনেদৰে আগবাঢ়ি যাব পাৰোঁ যেনেকৈ মই ওলাই আছোঁ তেনেদৰে বাইদেউবিলাক আহিছে গতিকে আৰু মহিলা আগবাঢ়ি আহক সেইটো বিচাৰোঁ আপুনি ক'ব সম্পূৰ্ণ আগলৈ আহক এই কাষত ৰখা পৰ্যন্ত আমি চাউণ্ডটো কম পাম অকণ চাপি আহক অকণমান আগত আহক লোকখিনি অকণমান আগত দিয়ক তলত দিয়ক লগো পাইছে অকণ ওপৰ উঠক লগো পাইছে পাইছে নমস্কাৰ মই নিবেদিতা দাস আজি মই জিয়ামু মেখেলা চাদৰ ৰেডি কৰা এবছৰ হ'ল বাইদেউৰ দলত থকা আজি দলালতী হিচাপে মোক দিলে আৰু ইয়াতে মই গোটেইখিনি কাপোৰেই পাব আমাৰ অসমীয়া সাজপাৰ যিখিনি গোটেইখিনি পায় সেই গোটেইখিনি বস্তুৱে আছে আপোনালোক আহিব ভাল লাগিব
মই লাইভটো লগাই আঁতৰি থকা দৰে হৈছে সকলোকে স্বাগতম জনাইছোঁ আপোনালোকক আজি নগাঁৱত আহি বিৰাট ভাল লাগিছে এয়া বাইদেউবিলাক আছে আৰু সকলোৱে কংগ্ৰেচুলেশ্যন দিছে থেংক ইউ সকলোৱে ধন্যবাদ জনাইছোঁ দেই আপোনালোক সকলোকে মই আঁতৰি থকাৰ দৰে হৈছে লাইভটো লগাই বেয়া নাপাব আৰু আপোনালোকে আহিব নগাঁও হৈবৰগাঁৱত আছে হৈবৰগাঁৱত নগাঁও হৈবৰগাঁৱত আছে আপোনালোকে আহিব ইয়াত চব সকলো ধৰণৰ মেখেলা চাদৰ পাব ইয়াতে এইবিলাক আপোনালোকে পাট মুগাৰ পৰা আদি কৰি টচৰ কালেকশ্যন সকলো ধৰণৰ মেখেলা চাদৰ পাব আৰু আমি বাইদেউবিলাককো দেখাই দিছোঁ আৰু ইয়াত চব এয়া বাইদেউ এগৰাকী নামটো জনাই দিয়কচোন বাইদেউ আমাৰ দৰ্শকে চাই আছে ৰূপাঞ্জলী শইকীয়া হয় মই মঙলদৈ শাখাৰ পৰা কাপোৰ আনিছোঁ গৈছিলোঁ আনিছোঁ আৰু পিন্ধি থকা যোৰ তাৰে হয় হয় গতিকে ভাল পাই পেলাই আকৌ আহিছোঁ নগাঁৱৰ ওচৰতে বুলি শুনি পেলাই চাবলৈ আহিছোঁ হয় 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 ধন্যবাদ আৰু এইবিলাক বাইদেউবিলাক আছে বাইদেউ নমস্কাৰ মোৰ পৰ্ণতি বৰা তেওঁ ভতিজাই হয় তাই নিবেদিতা হয় হয় তেওঁৰ পৰা কাপোৰ লৈছোঁ সঁচাই দিয়া মোৰ কাপোৰ সঁচাই বহুত ধুনীয়া আগবাঢ়ি যাওক ফালৰ পৰা হয় হয় ধন্যবাদ আৰু আৰু এয়া বাইদেউবিলাক আহিছে হয় হয় এয়া এগৰাকী বাইদেউ বৰদোৱাৰ পৰা আহিছোঁ ৰাইজনীয়ে বৰদোৱা বাইদেউটো কাপোৰ লৈ পেলাই ব্যৱসায় কৰি আছে ন বাইদেউ নিজেও হয় বাইদেউ ব্যৱসায় কৰি আছে আমাৰ ডিয়ামো জনেলৰ পৰা লৈ জনেলৰ পৰা লৈ ব্যৱসায় কৰি আছে চিনি পোৱা নাই এয়া আমাৰ আৰু এগৰাকী আহিলোঁ মোবাইলটো ধৰি থকাচোন এয়া হৈছে ৰহা ব্ৰাঞ্চৰ আমাৰ চিনাকি কৰি দিয়া হোৱাই নাই আপোনালোকক তাইও যোৱা নাই আমাৰ তালে যোৱা নাই গতিকে ময়ো আজি প্ৰথম লগ পালোঁ কিন্তু শাখাটো লোৱা দুমাহ তিনিমাহ দুমাহ হৈ গৈছে গতিকে ৰহা ব্ৰাঞ্চৰ ধৰিত্ৰী দেৱী গতিকে ৰহা আপোনালোকে যদি চাই আছে ৰহা ব্ৰাঞ্চৰ তেতিয়াহ'লে বাইদেউৰ তালৈ আহিব ৰহা এড্ৰেছ হাই ছেকেণ্ডেৰী ফিল্ডৰ ওচৰতে ৰাস্তাৰ লগতে মোৰ ঘৰটো তালৈকে মই ঘৰতে কৰি আছোঁ এতিয়া ব্যৱসায়টো ঘৰৰ পৰাই কৰিছে ল'ম আৰু ৰহাতে মই হয় হয় আৰু কেনেকুৱা পাইছে দৰ্শকসকলে বহুত ভাল লাগিছে গতিকে যাব আপোনালোকে ৰহা ব্ৰাঞ্চত মল্লিকা বাইদেউ আপোনালোকক কৈয়ে থাকো বহুতে দেখা নাই আমাৰ যিহেতু সময়ো তেনেকে হোৱা নাই বাইদেউ মঙলদৈ অলপ দূৰ হয় এতিয়া বাইদেউ কালেকশ্যন বিলাক মঙলদৈ যাব নালাগে আৰু জেনেৰেলৰ পৰা ল'ব পাৰিব আৰু মই ৱেষ্ট গাৰ্ডেনৰ পৰা আহিছোঁ বাইদেউ লাইভটো চাই থাকোঁ মই ব্যৱসায় অৱশ্যে কাপোৰো কৰিয়ে আছিলোঁ কিন্তু বাইদেউ লাইভটো চাই কাপোৰখিনি ইমানেই ভাল লাগিছে সেইকাৰণে বাইদেউ লগত যোগাযোগ কৰিবৰ কাৰণে আজি ইয়ালৈ আপোনাৰ লগত কথা পাতিম আৰু আহিছে
এয়া বাইদেউ আৰু এগৰাকী আছে এগৰাকী আছে এনেদৰে সকলো আছে আহিব আপোনালোকে মই ঠিকনাটো দাদা আপুনি কিবা হ'ল ক'ব আৰু এয়া আমাৰ ঐ আহা আমাৰ দিয়া আজি খং উঠি আছে ছোৱালী আজি তাই ফুৰিব যায় একলেণ্ডত যাওঁ বুলি কান্দি আছিল এ চাওঁ দিয়া হাই কোৱা দিয়া নকয় এয়া ভণ্টি বহুত দিন দেখা নাছিলে লাইভত তাইক তাই ঘৰতে আছিল তেজপুৰৰ পৰা তাইক লৈ আহিছোঁ আহোঁতে আৰু ভালনে আপোনালোকৰ সকলোৰে বহুতে দেখি পোৱা নাই বুলি কৈ আছিল ভণ্টিক আজি আহিল তাই তাই আচলতে আমাৰ চাইডৰ তাঁতশালৰ কাম গোটেইখিনি তাই কৰি থাকে সেইকাৰণে আচলতে এইকেইদিন তাইক মই বেলেগ এটা কামত ৰাখিছোঁ সেইকাৰণে লাইভটো কৰা নাই তাই লাইভটোতো আহিব পৰা নাই মোৰ লগত আৰু এয়া হ'ল বিপণীখন চাওকচোন অঁ হয় হয় বাইদেউ এড্ৰেছটো কৈ দিয়কচোন কোনখিনিতে ভালদৰে এড্ৰেছটো কোনফালে আহিব লাগিব টাউনৰ পৰা মানে মোৰ উত্তৰ সাৱগাঁও এইখিনি গাৰ্লছ কলেজৰ ঠিক ফ্ৰণ্টৰ ৰাস্তা ফ্ৰণ্টটোৰ সন্মুখতে হ'ল আৰু তলত মোৰ ওপৰত জিমখন আছে ইফালে লাভাৰ ব্ৰিজ পাৰ হৈ আহিব লাগিব লাভাৰ ব্ৰিজৰ ওচৰত চাৰিআলিটোতে লাভাৰ ব্ৰিজৰ ফালেদি আহিলে আপোনালোকে চাৰিআলিত গাৰ্লছ কলেজৰ ওচৰত আছে গাৰ্লছ কলেজৰ ফ্ৰণ্টটোৰ অপজিটত এইখন গাৰ্লছ কলেজ নগাঁও গাৰ্লছ কলেজৰ একেবাৰে ওচৰতে লাভাৰ ব্ৰিজটো পাৰ হ'ব এইখন ব্ৰিজখন এইখন এইখন ব্ৰিজখন ন এইফালে ব্ৰিজখন আছে এয়া লাভাৰ ব্ৰিজৰ ওচৰতে আছে আহিব আপোনালোকে আৰু ওচৰৰ ওচৰৰ যিসকল ওচৰবাসী ওচৰ আছে তেখেতসকলেও আহিব পাৰিব হয় বাইদেউ আৰু আমাৰ চলি আছে গতিকে ভাল লাগিছে আপোনালোকেও লাইভটো চাই আছে আহিব আপোনালোকে আৰু আমাৰ খোৱাৰ ব্যৱস্থা কৰি আছে ভাল লাগিছে নগাঁৱৰ কোনখিনিত কৈছে লাভাৰ ব্ৰিজৰ ওচৰত আছে নগাঁও লাভাৰ ব্ৰিজৰ ওচৰত আছে এই আপোনাৰ গাৰ্লছ কলেজৰ ওচৰতে আৰু এইফালে চাওকচোন দেখাই দিছোঁ অঁ বাইদেউবিলাক আছে মই দেখাই দিছোঁ আমাৰ চলি আছে গোটেইবিলাক আহিব আপোনালোকে আৰু যিসকলে জনাই আছে কংগ্ৰেচুলেশ্যন জনাই আছে ধন্যবাদ ভিডিঅ' কৰি আছে লাইভ কৰি আছে হয় নগাঁও ক'ত আছে দোকানখন দিছে নগাঁও আপোনাৰ হেৰিত আছে এয়া গাৰ্লছ কলেজৰ ওচৰতে আছে আপোনালোকে আহিব আৰু ইয়াতে আপোনালোকে হেৰি পাব এয়া আপোনাৰ হ'লচেল প্ৰাইজত যিসকল মহিলাই ব্যৱসায়ৰ কাৰণে কাপোৰ ল'ব বিচাৰে ইয়াতে পাব বিশেষকৈ আমাৰ জনেলটো কটাৰ এটাই উদ্দেশ্য আছিল যাতে মানে থল আমাৰ ওচৰে পাঁজৰে যিসকল মহিলাই ব্যৱসায় কৰিবৰ কাৰণে মঙলদৈ গৈ কাপোৰ হ'লচেলত আনে তেখেতসকলে যাতে কম খৰচতে আৰু কম কষ্টতে ইয়াতে মানে আমাৰ জনেলৰ পৰা যাতে তেখেতসকলে একে মূল্যত ক্ৰয় কৰিব পাৰে সেইকাৰণে আমি এই জনেল ডিয়ামো জনেলটো পতা হৈছে গতিকে আপোনালোকে আহিব আৰু বহুতে আহে ইফালে আপোনালোকৰ ওচৰৰ বৰদোৱাৰ পৰা আদি কৰি ওচৰৰ অঞ্চল গোটেইখিনিৰ পৰা আহে বোকাখাটৰ পৰা আহি বাইদেউৰ পৰা কাপোৰ নিছে মৰিগাঁও গেৰুৱাৰ পৰা আহে আৰু কাৰ্বি আলঙৰ পৰা বাইদেউবিলাক আহিছে গতিকে আহিব আপোনালোকে আৰু সকলোকে ধন্যবাদ জনাইছোঁ লাইভটো চাই থকাৰ বাবে চলি আছে আমাৰ আৰু ইয়াতে ওচৰৰ কালেকশ্যনো পাব মানে ডিয়ামো যিখিনি মঙলদৈ শাখাত পাব গোটেইবিলাক ইয়াতে পাব এয়া চাওক আৰু সকলো ধৰণৰ কালেকশ্যনেই পাব আৰু আজি অফাৰো চলি আছে অফাৰটো মই অকণমান দেখাব লৈছোঁ অঁ বাইদেউ অফাৰ পাহৰিল নেকি দিয়ক অফাৰটো পাহৰিছে বাইদেউৱে পাহৰিছে দিয়ক ওলাই দিয়ক অফাৰৰ কাপোৰখিনি অফাৰ আছে বাইদেৱে পাহৰিছে খেলি ক'ত থৈ গ'ল এয়া এয়া বিচনাত দি দিয়ক এইখিনি অঁ কেইডালমান আছে অফাৰ কেইডালমান আছে অঁ কাপোৰখিনি অঁ এয়া কেঁচা পাত আছে ধুনীয়াকৈ এটা চাইডে ৰাখি দিয়ক নিমিলাব বাইদেউ নিমিলাব অঁ অঁ এইখিনিৰ লগত নিমিলাব এইখিনি
এখিনি আরে এখিনি দুনিয়াকে রাখি দ টসৰ কাপোৰ মেখে অফাৰ নাই এই কাৰণে মই অৰ্ডাৰ দিছিল এয়া আজি অফাৰত আছে বাই ওয়ান গেট ওয়ানত আছে আপোনালোক দেখাইছো জি সকলে ঘৰৰ পৰা চাই আছে নগাঁও আহিব আজিৰ ভিতৰত অফাৰ লবলে আপোনালোকে আহিব পাৰিব এনে ধৰণৰ কাপোৰ অফাৰত ৰখা হৈছে আজি বাই ওয়ান গেট ওয়ানত আৰু আপোনালোক দেখাই আছো আৰু আৰু এনে ধৰণৰ কালেকশ্যন পাব আজি বাই ওয়ান গেট ওয়ানত এয়া চাওক স্লেপ কটন এটা যোৰা আৰু এনেকৈ আপোনালোকে এই দুটা যোৰা আপোনালোকে 2000ত লাভ কৰিব 2000 টকাত এটা যোৰাৰ লগত এটা যোৰা অফাৰ হিচাপে থাকিব তেনেদৰে হা গতিকে অফাৰ ল'বলৈ আহিব আপোনালোকে অফাৰটো কিমান কিমান আছে কৈ দিয়ে অফাৰ আমাৰ গোগামুখত নাই নেকি দিছে গোগামুখত আছে গোগামুখত নাই বাইদেউ নাই আমাৰ গোগামুখত আছিল গোগামুখত আপোনালোকৰ শাখা আছিল কিন্তু বন্ধ হৈছে নগাঁৱত থাকো দিছে থেংক ইউ সকলোকে অফাৰটো তেতিয়া কিমান কিমান আছিল বাইদেউ কৈ দিয়াচোন নাই হোৱা নাই হোৱা মিলাই দিয়া এইখিনি আছিল গতিকে এতিয়া লাইভ অনুষ্ঠানৰ পৰা আমি আপোনাৰ আজি এইখিনিয়ে আপোনালোকক দেখালোঁ গ্ৰেট ছাকচেছ হৈছে ধন্যবাদ আপোনালোকে বিশেষকৈ সহায় সুবিধা দিয়াৰ বাবে আমাৰ বিশেষকৈ দৰ্শকসকলৰ হাত আছে ইয়াতে আমাৰ দৰ্শকসকলে লাইভ অনুষ্ঠানটো চাই কাপোৰ ক্ৰয় কৰাৰ কাৰণেহে আমাৰ মোৰ লগতে আমাৰ সকলো মহিলাই ব্যৱসায়টো কৰি আগবাঢ়ি আহিব পাৰিছে প্ৰত্যেকটো শাখা যিমান গাঁৱত হ'লেও আৰু আপোনালোকৰ চহৰত হ'লেও আমাৰ শাখাবিলাকত আপোনালোকে গৈছে আৰু যোৱাৰ বাবে আমাৰ ডিয়ামৰ মানে কালেকশ্যনটো চলি আছে আৰু আপোনালোকৰ আশীৰ্বাদ ক্ৰমে সেইটো এনেদৰে নতুন ৰূপ লৈ আহি আছে গতিকে আৰু ইয়াতে আমাৰ পুৰণি গুদামৰ বাইদেউ তাতো যাব দেই আপোনালোকে আহিব সকলোৱে কালেকশ্যন সব আছে মোৰ তাতে আপোনালোকে লাইভত যোনটো কিবা পচন্দ হয় তেতিয়াহ'লে স্ক্ৰীনশ্বট পাই মোক দি দিব হয় হয় মোৰ নম্বৰটো হ'ল 7002410598 আপোনালোকে এই নম্বৰত মোক স্ক্ৰীনশ্বট দি পেলাই কাপোৰখিনি আপুনি ইয়াৰ পৰা কালেক্ট কৰিব পাৰিব কালেক্ট কৰিব পাৰিব হয় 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 ধন্যবাদ এতিয়া আপোনালোকক সকলোকে ধন্যবাদ জনাইছোঁ আৰু আহিব আপোনালোকে নগাঁৱৰ আমাৰ নতুন শাখালৈ আৰু এতিয়া লাইভ অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ থেংক ইউ